বহু প্রতীক্ষিত 22 জানুয়ারি সমাগত মাজত মাত্র তিনিটা দিন বাকি ভক্তি রহত বিধৌদ এতিয়া সমগ্র দেশ বাকি সকলোৱে অধীর আগ্রহেৰে বাট চাই আছে অপেক্ষা কৰি আছে অযোধ্যাৰ রাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠান আৰু রামলালার প্রাণ প্রতিষ্ঠাৰ অনুষ্ঠানলৈ সকলোৰে মাজত কৌতূহলৰ এটাই প্ৰশ্ন যে কেনেকুৱা হ'ব রামলালা রামলালার বিগ্ৰহৰ আকৃতি কি হ'ব আৰু এই সন্দৰ্ভত ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টে সদৰি কৰিছে গুৰুত্বপূৰ্ণ তথ্য হয় ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টে সদৰি কৰিছে ৰামলালাৰ মূৰ্তি সন্দৰ্ভত বিগ্ৰহ সন্দৰ্ভত গুৰুত্বপূৰ্ণ কিছু তথ্য এই সন্দৰ্ভত তথ্য সদৰি কৰিছে ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টৰ সাধাৰণ সম্পাদক সম্পত ৰায়ে ৰাম জনমভূমি আন্দোলনৰ পুৰুধা বিশ্ব হিন্দু পৰিষদৰ উপসভাপতিৰ পদত থকা সম্পত ৰায়ে আনুষ্ঠানিকভাৱে সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰা অনুসৰি গৰ্ভবৃহত বিৰাজমান হ'ব শ্যাম বৰ্ণৰ 5 বছৰীয়া ৰামলালা বিগ্ৰহটোৰ উচ্চতা হ'ব 51 ইঞ্চি ৰামলালাৰ ভৰিৰ আঙুলিৰ পৰা কপালৰ ভ্ৰুলৈ সমগ্ৰ মূৰ্তিভাগৰ বিগ্ৰহভাগৰ উচ্চতা 51 ইঞ্চি হ'ব বুলিও সদৰি কৰা হৈছে যাৰ বৰণ হ'ব শ্যাম বৰ্ণৰ মহীশূৰৰ প্ৰখ্যাত ভাস্কৰ অৰুণ যোগীৰাজে কৰ্ণাটকৰ কোলাগ গ্ৰেনাইটেৰে নিৰ্মাণ কৰা হৈছে ৰামলালা সাজিছে বিগ্ৰহ কেনেদৰে ৰামলালাৰ মূৰ্তিভাগ নিৰ্বাচন কৰা হৈছিল বা বাছনি কৰা হৈছিল ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টৰ শেহতীয়া বৈঠকত 15 গৰাকী ন্যাসৰক্ষী উপস্থিত আছিল আৰু তাৰ ভিতৰত 11 জনেই অৰুণ যোগীৰাজে সাজি উলিওৱা মূৰ্তিটোত মতামত আগবঢ়াইছিল আৰু সেই মৰ্মে এই মূৰ্তিভাগেই বাছনি কৰা হৈছে প্ৰাণ প্ৰতিষ্ঠাৰ বাবে উল্লেখযোগ্য যে ৰামলালাৰ বিগ্ৰহ নিৰ্মাণ কৰিবলৈ নেপাল কৰ্ণাটক ৰাজস্থান আৰু উৰিষ্যাৰ উচ্চ মানসম্পন্ন 12 বিধ পাথৰ ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টে বিবেচনালৈ আনিছে আৰু এই সকলো ধৰণৰ পাথৰ পৰীক্ষা নিৰীক্ষা কৰাৰ অন্তত ৰাজস্থান আৰু কৰ্ণাটকৰ গ্ৰেনাইট মূৰ্তি নিৰ্মাণৰ কাৰণে মানসম্পন্নৰূপে নিৰ্বাচিত হয় আৰু সেই অনুসৰি কৰ্ণাটকৰ কোলাগ গ্ৰেনাইটেৰে অৰুণ যোগীৰাজ আৰু গণেশ ভট্টে 2টা মূৰ্তি নিৰ্মাণ কৰাৰ বিপৰীতে ৰাজস্থানৰ বগা মাৰ্বলেৰে সত্যনাৰায়ণ পাণ্ডেই আন এটা মূৰ্তি সাজি উলিয়াইছিল অৱশ্যে বাকী 2টা মূৰ্তিয়েও গৰ্ভগৃহত স্থান নাপালেও যথাযথ মৰ্যাদা প্ৰদান কৰা হ'ব বুলি ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টে সদৰি কৰিছে আন এটা গুৰুত্বপূৰ্ণ তথ্য সদৰি কৰিছে ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টে যে সূৰ্যৰ ৰশ্মিয়ে ৰামলালাৰ কপালত আঁকি দিব ফট কেনেকৈ সেয়াও জনালে প্ৰতি বছৰৰ চৈত্ৰ শুক্লা নৱমী অৰ্থাৎ ৰাম নৱমীৰ দিনা সূৰ্যৰ ৰশ্মিয়ে গৰ্ভবৃহত প্ৰতিষ্ঠা হ'বলগীয়া ৰামলালাৰ কপালত আঁকি দিব পোহৰৰ তিলক লগতে কোৱা হৈছে এই বিগ্ৰহটো কোনোদিনেই পানী অথবা গাখীৰে ক্ষতি কৰিব নোৱাৰিব তদুপৰি কোনো ভক্তই যদি তাৰ পানী বা গাখীৰ পান কৰে তেতিয়াও তেওঁলোকৰ শৰীৰত কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নহয় আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ৰামলালাক লৈ যি কৌতূহল আছিল সেই কৌতূহল দূৰ কৰিলে শ্যামবৰণৰ ৰামলালাৰ উচ্চতা 51 ইঞ্চি যদিও বা 51 ইঞ্চি উচ্চতা পদুম ফুলৰ ওপৰত যিহেতু ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব সামগ্ৰিকভাৱে ইয়াৰ উচ্চতা 8 ফুট হ'ব বুলিও ৰাম জনমভূমি মন্দিৰ ট্ৰাষ্টে সদৰি কৰিছে